আমাৰ চি ডব্লিউ আৰ চি যিটো বন্যপ্ৰাণী পুনৰ সংস্থাপন আৰু সংৰক্ষণ কেন্দ্ৰ, তাত এতিয়া আজি দিনত আমাৰ তাত 10টা হাতী পোৱালি আছে, 3টা গঁড়ৰ পোৱালি আছে, আৰু এডজুডেন ষ্টৰ্ক যিটো বৰটকলা বুলি কয় সেনেকুৱা 2টা আছে, জাংগল কেট বনৰীয়া মেকুৰীৰ পোৱালি আছে 1টা, আৰু ৱাইল্ড বাফেলো পোৱালি 1টা আছে। যিখিনি একেবাৰে সৰু সেইখিনি যিখিনি গাখীৰ খাই আছে তেওঁলোকক বেলেগ বেলেগ ধৰণৰ যিটো গাখীৰৰ কমাৰ্চিয়েল ফৰ্মুলা সেইবিলাক দিয়া হয়, হাতীক বেলেগ ধৰণৰ দিয়া হয়, গৰক বেলেগ ধৰণৰ দিয়া হয়, আৰু তাৰ উপৰি কিছুমান কনচেনট্ৰেট ফুড যিবিলাক তেওঁলোকৰ এনাৰ্জি ৰিকুৱাৰমেণ্টৰ কাৰণে লাগে, আৰু ঘাঁহ সেইখিনি দিয়া হয়। আৰু বাকী যিখিনি কাৰ্নিভৰ আছে এনিমেল আছে, আমাৰ 5টা লেপাৰ্ডো আছে যিকেইটা, আৰু বাকী যিখিনি কাৰ্নিভৰ আছে সেইখিনিক আমি মাংস দিওঁ। টেম্পাৰেচাৰ চেঞ্জটো বৰ চেঞ্জিটিভ, আমাৰ যিবিলাক ইয়ং এনিমেল আছে আমাৰ ৰাতিৰ যিটো টেম্পাৰেচাৰ সেইটো হঠাতে 24 ডিগ্ৰীৰ পৰা 8 ডিগ্ৰী মানলৈ কমি যায়, তো সেনেকুৱা ধৰণৰ চেঞ্জ আমাৰ একেবাৰে সৰু সৰু যিবিলাক পোৱালি আছে, হাতীৰ পোৱালি বিশেষকৈ, তেওঁলোকৰ টেম্পাৰেচাৰ ৰেগুলেট কৰা যিটো আমাৰ নৰ্মেল মানুহৰ মেকানিজিম বা নৰ্মেল জীৱৰ মেকানিজিম সেইবিলাক ডেভেলপ নহয় আচলতে। আৰু সাধাৰণতে মাকৰ লগত থাকিলে মাকৰ বডিৰ টেম্পাৰেচাৰে তেওঁলোকৰ সেই কামটো কৰে, কিন্তু আমাৰ ক্ষেত্ৰত আমাৰ ইয়াৰ ক্ষেত্ৰত আমি সাধাৰণতে আমি ব্লেংকেট ব্যৱহাৰ কৰোঁ বেছিকৈ, প্ৰত্যেকটো হাতীতে ব্লেংকেট চেংকেট দিয়া হয়, তাৰপিছত গঁড়ৰ যদি সৰু পোৱালি আছে সৰু পোৱালিকো দিয়া হয় ব্লেংকেট, আৰু বাকী যিবিলাক একেবাৰে সৰু সৰু পোৱালি যেনে মেকুৰী পোৱালি আছে বা বৰটোকোলা আছে সেইবিলাকক ৰাতি হ'লে আমি হিটাৰ, অইল বেছ হিটাৰ, আৰু ডাঙৰ যিবিলাক হাতী আছে সেইবিলাকৰ কাৰণে এনাৰ্জি ৰিচ ফুড কিছুমান ৰাতি দিয়া হয়, মানে আমি আনি নথওঁ, এইটো উদ্ধাৰ কৰি অনা হৈছে। এইটো হ'ল 21 তাৰিখে অনা হ'ল, এইটো যেতিয়া শিলঘাটৰ ওচৰত কেইজনমান মানুহে হয়তো শিল চিল মাৰিছিলে আপোনালোকে বিভিন্ন মাধ্যমত দেখিছে, তাৰপিছত তাৰ 2টা চকু ইঞ্জিয়ৰ হ'ল, বডিত ইঞ্জুৰি হ'ল, আমি ইয়াত লৈ আহিলোঁ, লৈ আহি চিকিৎসা প্ৰদান বৰ্তমানেও কৰি আছোঁ, তাৰ বাওঁ চকুটো সম্পূৰ্ণ ভাল হৈছে কিন্তু সোঁ চকুটো বৰ্তমানে একো ইম্প্ৰুভমেণ্ট আমি দেখা নাই। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।